হনে হনে নিজৰে ডান্স কৰিবলৈ মন গৈছে Shapawng Yawng Manau Poi singpho সকলৰ এনেকুৱা এটা ফেষ্টিভেল যোনটো ফেষ্টিভেলৰ কথা আপোনালোকে সাগে শুনা নাই আৰু দেখা নাই আজি এই ফেষ্টিভেল দেখাবলৈ মই আহি গলো অৰুণাচলৰ বৰদুমচাত আৰু খুবেই এটা ধুনীয়া আৰু ইউনিক ফেষ্টিভেল যোনটো আজি মই আপোনালোকক দেখাম নিশ্চয় সাগে আপোনালোকে এই ফেষ্টিভেলৰ কথা গম পাই ভাল পাব চাই থাকিব আগবাই কৈ দিছো Shapawng Yawng Manau Poi আৰম্ভণিৰ পৰা আৰম্ভণি কৰিছোঁ আৰু যোনটো লোকেশ্যন আছে লোকেশ্যনটো এবাৰ কৈ দিছোঁ প্ৰথমতে এয়া হৈছে অৰুণাচলৰ বৰদুমচা আৰু ইয়াতে চেলিব্ৰেট কৰা হয় আমাৰ Shapawng Yawng চাওক singpho national festival ইয়াতে তেওঁলোকে ডান্স কৰে এনেকৈ ঘূৰি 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 ডান্স কৰিব দেই এটলিষ্ট দুঘণ্টা তিনি ঘণ্টা একদম একেলগে ডান্স কৰি থাকে আৰু আৰু এই ষ্ট্ৰাকচাৰ দেখিছে নহয় এই ষ্ট্ৰাকচাৰ যদি মই ইজিলি আপোনালোকক বুজাবলৈ যাওঁ অসমীয়া ভাষাত মই স্তম্ভ বুলি ক'ব লাগিব আৰু যদি মই singpho ভাষা তেওঁলোকৰ ভাষাত যদি মই কওঁ তেনেহ'লে হ'ব চিডুং বুলি কয় তেওঁলোকৰ ভাষাত অলপ প্ৰনাউচিয়েশ্যনটো মই ইফালে ইফালে হৈ যাব পাৰে আৰু তেওঁলোকে চেম আমি যেনেকৈ ধৰক পূৰ্বপুৰুষ পূজো আৰু ধৰক প্ৰকৃতি পূজা কৰোঁ তেওঁলোকে singphসকলেও চেম পূৰ্বপুৰুষ আৰু প্ৰকৃতিসকলকে পূজা কৰে এইফালে এতিয়া তেওঁলোকৰ মিটিং চলি আছে এইটো ছাইডত অডিটৰিয়াম হয় আৰু এইফালে চাওক এইফালে এনেকৈ ধৰক ষ্টেডিয়ামৰ নিচিনাকৈ বহিবলৈ জেগা বনাই দিছে দেই এইফালে আছে ডাইনিং হল এয়া ধুনীয়াকৈ মানে ধৰক খাবলৈ বনাই দিয়া হৈছে আৰু কি খাব আপোনালোকে একদম পৰ্কৰ পৰা আদি কৰি যি মন যায় একদম পেট ভৰাই ভৰাই খাব পাৰিব ফাৰ্ষ্ট টাইম মই খাইছোঁ ন সেইকাৰণে মই কৈছোঁ বোলে আৰু বহুত টেষ্টি বনায় এতিয়া আপোনালোকক মই দেখুৱাই দিম বুজাই দিম যে মেল আৰু ফিমেল পুৰুষ আৰু মহিলাসকলৰ ড্ৰেছটো কেনেকৈ কেনেকৈ পিন্ধে কি কি নাম থাকে তেতিয়াহ'লে আপোনালোকৰ যোনটো কোট পিন্ধিছে যে এই কোটটো আপোনালোকৰ ট্ৰেডিশ্যনেল ৱে হয় ট্ৰেডিশ্যনেল কোট আছে এনেইতো দুই তিনিটা থাকে এইটো ড্ৰেছ আজিকালি মডাৰ্ণ বি হৈ আছে তেনেকুৱা আৰু ইয়াকে উন্থু কয় আমাৰ ডাউকে কি বুলি কয় উন্থু কয় ইয়াকে উন্থু ইয়াৰ দুইটা কিচিমকৈ থাকে এটাটো ড্ৰেছ এইটো কাটৰটো থাকে আৰু এটাটো পইচাৰ থাকে এটা ছিংগল ৰংকে তাকে এম্ফে কয় এইটো এম্ফেটো খাখু এম্ফে হয় এইটো আমাৰ singpho টিভি বহুত বেছি মানে আছে এইটো মানে এনেকৈ যোনটো আপুনি উঠি চাইছিলে এইটো ল'ৰাবিলাকে বি হয় চিলভাৰ এইটো বি ল'ৰা পিন্ধিব পাৰে ল'ৰা ল'ব পাৰে এইটো মনমোহিং কয় ইয়াকে আমি তো ইটো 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 বেলেগ হয় এইটো মানে এনেকুৱাকৈ আৰু এইটোতো লুঙ্গি বু কয় ইয়াকে আমি আৰু কুম্বাম কয় আমি কুম্বাম কুম্বাম কয় এইটো ৰেডিমেড বি থাকে আৰু জাষ্ট এটা মাফলাৰ টাইপকৈ যোনটো লম্বাকৈ থাকে তাকে মানে এনেকুৱা ট্ৰেডিশ্যনেল ৱেটো ৰেপ বি কৰে আমি বা তাকে ঠিক আছে আৰু ইয়াত যে আপোনালোকৰ এইটো উনপং উনপং লিখা আছে এক্সাম্পল লাইক আই এম অৰুণাচলি না তো অৰুণাচলিতে বহুত বেছি ট্ৰাইব থাকে তো উই অৰুণাচলি কয় যেনেকৈ আপুনি দিল্লী গুচি যায় তো উই নৰ্থ ইষ্ট হৈ যায় না আৰু ফৰেন গুচি যায় উই ইণ্ডিয়ানছ হৈ যায় ইন দ্য চেম ৱে আমি যিমান singpho ট্ৰাইব লিচু ৰৱাং লচিত জাইৱা চব মিলাই কিনে আমি উনপং কয় মানে তাকে এটা ইউনিটি আমি একে মনমোহিং কওঁ তাকে পাঠাং কয় আমি তাকে পুঠাং কয় তাকে এই এই ড্ৰেছটো মানে প্ৰায় বোৱাৰীসকলে পিন্ধে এইটো প্ৰায় জীয়ৰীসকলে পিন্ধে মানে যেনেকৈ কি এইটো আছে নিংৱত যোনটো কয় আমি চাৰি চুদা হ'লে যেনেকৈ হিন্দুবোৰতে সিন্দুৰ চিন্দুৰ লগাই ন তাকে চিম্বল এটা থাকে তো আমাৰ যোনটো এনেকুৱা এইটো নিংৱতটো যোনে লগাই তো ভাবি লওক মানে এই চাৰি চুদা হয় এইটোৱে হয় মানে আৰ্থটো এইটো যি দেখিম যে জীয়ৰী হৈ আছে মানে এনেকৈ চাওক এইটোবিলাক চাই আছে যোনটো যিমানে মানে লেডিজবিলাক মানে চাৰি চুদা যোন বি আছে এনেকৈ পিন্ধিব লাগিব মানে এইটো মানে এইটো নিংৱতটো কোৱাটো এইটো নিংৱত এনেকুৱাটো পিন্ধো নিয়মে হয় নিয়মে হয় যিসকল বয়সীয়াল হয় তেওঁলোকে প্ৰায় খায় মানে অঁ এইটো ন মৌ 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 অঁ মৌ মাখি আছে দেখিছে এয়া দেখিছে মৌ মাখি আছে ভিতৰত এতিয়া একজেক্টলি এইটো বস্তু টেষ্ট কৰি চাওঁ বিদ্যা এলকহল নেখাওঁ এইটো ল'ৰাৰ কাৰণে হয় আৰু ছোৱালীৰ কাৰণে বেলেগ থাকে যিসকলে মোৰ ব্লগবোৰ ৰেগুলাৰ চাই মই অৰুণাচলত অখিল পাংগিয়কৰ ওপৰত ব্লগ এটা কৰিছিলোঁ তেওঁ যে দা বনাইছিল সেই ব্লগ এটা কৰিছিলোঁ বহুত মৰম দিছিলে আপোনালোকে নংটাৰ পৰা আহিছে এখন ষ্টল আৰু অখিল পাংগিয়কৰ পুত্ৰ এইফালে ৰাইমা পাংগিয়ক হেল্ল' চাওক দেখিবলৈ লাখিৰ নিচিনা কিন্তু লাখতি নহয় আচলতে দেখিছে আপোনালোকে দেখিছে মানাও চুদুং এইটো প্ৰকৃতিৰ মানে পুৰুষ আৰু মহিলাৰ চেম্বল এটা ডুংৰি কয় এটা ডুংলা কয় আৰু মাজত যিটো ধনেশ চৰাই এইটো চেম্বলটো হ'ল ধনেশ চৰাইৰ পৰা আমি নৃত্য শিকিছিলোঁ বুলি আমাৰ এটা মানে পৰম্পৰা প্ৰভাত এটা আছে আৰু ইয়াত সেইকাৰণে বিভিন্ন জীৱ জন্তুৰ প্ৰকৃতিৰ লগত সদায় শৃংখলে বসবাস কৰি আহিছে সেইকাৰণে প্ৰকৃতিৰ এই সূৰ্য
Sondro, Tora, Dhul, Gos Gosani, Mane Vivina Jivajantu Yat Bane, Sobiaki Yat Diya Hoise, Jehetu Singpho Kol Prakriti Logot Thake. Aru ei Jibanlat Ebula Phul Dekise, Dhekia Gosor Phulor Pora Etu Arhi. Dhekia Phulor Jitu Rile Sombondho Tu Ase, Link Tu Singpho Kolor Miti Kutum Tu Mane, Barmate Thakok Ba China Thakok Singpho Kolor Relation Tu Sodai Bortai Rakhe Mane. Etu Hol Tar Symbol Mane. আপুনি যদি সিংহ ভাষাৰ জানে এই রুটেদি স্টিলবেলত গলে কোনো ভাষাৰ প্ৰবলেম নহয় বাহিৰৰ যদি স্টেটত যাও যেতিয়া যাম বিখে কই চাইনাৰ ইউনান প্ৰভিন্স আৰু বৰ্মাৰ কাচিন স্টেটত গলে এই আমি জি পাতি আছো এইটো ভাষাটো পাতিলে কোনো ভাষাৰ মানে প্ৰবলেম নহয় 39 ইয়ৰ্স পাছত আজি কিঞ্চিত হলো মানে ভাল হৈছে বুলি ভাবো মানুহবিলাক নিজৰ ভাষা কালচাৰ নিজৰ ড্ৰেছ পাতি নিজৰ সংস্কৃতিক ভাল পাব ধৰিছে এটো এটা প্লাস পইণ্ট Shapawng Yawng Manau Poi মানাও Shapawng Yawng নিত্য উৎসৱ Shapawng Yawng Shapawng Yawng মানে Shapawng মানে Yawng মানে আমি হাত নম্বৰ হন্ততে গাম নং লা দু টাং Yawng Yawngৰ হতি হন্ততে আমি সিংহগল আমাৰ এটা প্ৰবাদ আছে আমি পাঁচজন সাতজন গাম নং লা দু টাং Yawng ছজন ককাই ভাই আছিলে তাৰে Yawngৰ হতি হন্ততে সেইকাৰণে আমি Shapawng Yawng সা মানে পুত্র তেওঁৰে মানে আমি হতি হন্ততি Shapawng Yawng Shapawng Yawngৰ পুত্র Shapawng Yawngৰ হতি হন্ততি আমি মানাও মানে নিত্য নিত্য কই মানে উৎসব অ হেকানে Shapawng Yawng মানাও কই তা এই আমাৰ এটো এ আসলে কি হয় এটো মানাও ঠিকমু বুলি কয় এটো এই জিবলক সিম্বল আছে ইয়াতে আমি জানজ কিনলি বুলি কও হে জখলা জিটো আছে আগত মানে ঘৰত ইষ্টদেৱৰ পূজা কৰো যে তেওঁ স্বৰ্গৰ পৰা নামি আহি ইয়াত আমি জিবলক অফারিং দিও সেইটো গ্ৰহণ কৰিবলৈ এটা প্ৰবাদ আছে আপোনাৰ ঘৰ আমাৰ অসমতে অসমতে মই থাকো এজে সিংহ ইকোলজ মার্কেটা এটো মুৰে হয় হেটো হয় আমাৰ সিংহ মানে এখেতক কয় নৌসংৱা নৌসংৱা মানে লিডাৰ লিড হি লিড কৰিব যেটো ডান্স হওক ইয়া সমাজ হওক হি লিড কৰে আমাৰ এইটো পিককৰ কিবা পুচ আছে আৰু হৰ্ণবিলৰ হেড আছে তেতিয়া এইটো কওঁ আমাৰ লগে Yamphawlong এইটো Yamphawlong কোৱাটো মানে একদম প্ৰিচিয়াছ কাপোৰ থাকে ৰয়েল যিটো নেকি ৰয়েল ফেমিলিবিলাক পিন্ধে এইটো আমি সৰু সৰু মানুহ আমাৰ পিন্ধিব নোৱাৰে এইটো তো হি লিডাৰ আছে আমাৰ এইটো ডাও আছে এইটো বহুত ভাল থাকে এইটো ডাওটো তেতিয়া সি একদম আমাৰ দেওৰ লগতো যুঁজে দুশ্মন লগত যুঁজি মানে একদম আমাৰ সমাজটোকে আগবঢ়াই পঢ়া লিখা হওক ডাঙৰ হওক বুলি এটা উইচ কৰি কিনি একদম নাচে সমাজটো বেমাৰ আজাৰৰ পৰা দুখ পৰা কষ্টৰ পৰা বাচিবৰ কাৰণে এখেতে উইচ কৰি ডান্স কৰে ধন্যবাদ পুৰা লাইন আপটো দেখাই দিছোঁ চাওক যিসকলে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধিছে অকল তেওঁলোকে ডান্স কৰিব পাৰিব এতিয়া ধৰক এতিয়া কিছুমানে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি অহা নাই হয় এতিয়া যিসকলে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি অহা নাই তেওঁলোকক এণ্ট্ৰি নিদিয়ে নিজৰ কালচাৰ নিজৰ ট্ৰেডিশ্যনটো এনেকৈ ৰক্ষা কৰিছে তেওঁলোকে লাইন দেখিছে না কিমান দীঘল হু চাওক লাইন আৰু চবেই পিন্ধি আছে ট্ৰেডিশ্যনেল ড্ৰেছ এতিয়া যিসকল লিডাৰসকলে লিড কৰিছে ডান্স কৰি আছে এতিয়া চাওক ওপৰৰ পৰা কেনেকুৱা লাগিছে কওক দেখিছে লাইন দেখিছে নাই সবফালে সিংহ কমিউনিটি গোটেই এতিয়া আধা লাইন বাকী আছে সোমাবলৈ সোমাবলৈ পোৱা নাই তেওঁলোকে কাৰণ ফুল হৈ গৈছে অলৰেডি শাৰী পানী পূৰা স্টেডিয়ত কিমান আছিলে এতিয়া কিমান হৈ গ'ল পুৰা ফিল ভৰ্তি হৈ গৈছে দেখিছে মোৰ চাউণ্ড কিমান শুনি পাইছে নাই পোৱা মই গম পোৱা নাই ছেকেণ্ড টাইম আহিছোঁ ছেকেণ্ড টাইম আহিও বহুতে বঢ়িয়া লাগিছে মোৰো এতিয়া নাচিবলৈ মন গৈছে মানে গানটো শুনি ইমানে মজা লাগে গানটোৰ নাম আছে অৰা অৰা লিৰিক্স বুজি নাপাওঁ কিন্তু শুনি বহুতে ভাল লাগে 4:47 হ'ল আৰু এতিয়াও যাবলৈ বাকী আছে শেষ হোৱাই নাই লাইনটো লাইনটো ইয়াৰ পাছত শেষ হ'ব আৰু অলপ আছে যেনেকৈ আহিছে গৈছে তেনেকৈ নি আছে
সকলে সত্তা নাছিলে ইয়াত এন্ডিং কৰিছে আৰু সবে সন্মান দিব পূজা কৰিব হেৱা জনাব তাৰ পিছত আজি দিনটো হেক হ'ব singpho satonta hoba pare na jonke jeta guest aile jonno samman diye na hoy bahut extreme level mane ji kono guest hok lagile bahire de kono ba aise sini ne pai lagile kintu rastare matibo bhat khale nai hodi botor tenoba de samman nebar khalo ago second time khaisu khalo boli kono thoy to mane loi aise bahut extreme welcoming hoy bhal lage mane tene hole ea aisil aji mur vlog আজি ব্লগটো চাই কেনেকুৱা লাগিলে মোক জনাব আৰু শপং ইয়ঙৰ কথা আপোনালোকে গম পাইছিল নাই সেইটো জনাব আৰু যদি ইয়ালৈ আহিছিল ইয়ালৈ আহি পেলাই ফেষ্টিভেলটো চাই কেনেকুৱা লাগিল সেইটো জনাব মানে কমেণ্ট ছেকশ্যনত কিবা নহয় কিবা এটা জনাব যিসকল ভলেণ্টিয়াৰ্ছ আছে তেওঁলোকে বহুত কষ্ট কৰি আছে আৰু তেওঁলোকে ইমান ধুনীয়াকৈ অৰ্গেনাইজ কৰাৰ বাবেহে গোটেই আজি ফেষ্টিভেলটো ইমান ছিষ্টেমেটিক হৈ গ'ল কাৰণে মোৰ ফালৰ পৰা তেওঁলোকলৈ এটা চেলিউট পাছলৈ এনেকৈ কাম কৰি যাব বুলি মই আশা কৰিছোঁ আৰু এটা সৰু ডিটেইলছ মই এড কৰিব বিচাৰিছোঁ দুবছৰ এটা জেগাতে হয় তাৰপিছত বেলেগ এটা জেগাত হয় ইয়াৰ আগত ইনথেমত হৈছিল ইনথেমৰ পৰা বডুমছা আহিলে বডুমছাৰ পৰা এতিয়া ক'ত যাব নেক্সট আমি গম নাপাওঁ কাৰণ লটাৰী টাইপত চাগে হয় নেকি মানে আগতীয়াকৈ জনাই দিয়ে আৰু ক'ত হ'ব ক'ত নাই সমাপ্ত কৰিছোঁ সদায় সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ